Namaskar, Satya Satyakul, 2018 Gunotsavar Moi Hosta Senior Onko Part 2 Tomalakolo Dalsanagan, Gurike, more video to Hekoloka Tomalaka Saba Aro more Senal to NB Education Senal to the Potomac, the other Senal to subscribe Kurilova, Jate, Education Update Homo, Tomalaka, Pati Hoba. The Gunitor Prothom. প্রশ্নটো মালছ কৰিবলৈছো প্ৰথম প্ৰশ্নটো আছিল কমা ব্যৱহাৰ কৰি ইমানক আন্তৰ্জাতিক সংখ্যা পদ্ধতিৰে লিখা আন্তৰ্জাতিক সংখ্যা পদ্ধতিৰে তিনটা তিনটা কৈ আমি কমা দিম এই তিনটা এখন কমা তিনটা এখন কমা মানে 7 এটো এটো হ'ব আন্তৰ্জাতিক পদ্ধতি সিটো পৰিসীমা বুজোৱা এককটো হ'ল কি হ'ব বৰ্গ সেন্টিমিটাৰ ঘন সেন্টিমিটাৰ লিটাৰ সেন্টিমিটাৰ বৰ্গ সেন্টিমিটাৰ দিকপূৰণ প্ৰস্থ তাছত তেৰ নম্বৰ ন ভাগৰ সাত অংশ বুজা ন ভাগ কৰি সাত ভাগ গতিকে ন ভাগ কৰি সাত ভাগ এক দুই তিনি চাৰি পাঁচ ছয় সাত এইটো চি টো হয় ইয়াৰ উত্তৰ তাৰপিছত দিছে সাতাইছ ভাগৰ ওঠৰৰ সমমান ভগ্নাংশ মানে টুৱেণ্টি ছেভেন এইটিন নয় কাটি দিয়া ন দুগুণ ওঠৰ ন তিনি গুণ সাতাইছ তাৰমানে তিনি ভাগৰ দুই তিনি ভাগৰ দুই বি তাৰ পিছৰ প্ৰশ্নটো দিছে তলৰ সত্য উক্তিটি তলৰ সত্য উক্তিটি হ'ল শূন্য আটাইতকৈ সৰু পূৰ্ণ সংখ্যা শূন্য আটাইতকৈ সৰু স্বাভাৱিক সংখ্যা এক আটাইতকৈ সৰু মৌলিক সংখ্যা সকলো পূৰ্ণ সংখ্যাই স্বাভাৱিক সংখ্যা এইটো অপশ্যনটো হ'ব চি ষোল্ল নম্বৰ প্ৰশ্ন আটাইতকৈ সৰু মৌলিক অথচ যুগ্ম সংখ্যাটো দুই চি দুটা বিন্দুৰ মাজেৰে আঁকিব পৰা ৰেখাৰ সংখ্যা এডাল এ তাৰপিছত এইটো হ'ব ছেভেন প্লাছ বৰ্ণনি চিন মাইনাছ ওৱান গতিকে এই চিন দুডাল পূৰণ হ'ব প্লাছে মাইনাছে মাইনাছ মানে ছেভেন মাইনাছ ওৱান হ'ব এবাৰ হৈ গ'ল ছিক্স তাৰমানে বি অপশ্যনটো ইয়াৰ উত্তৰ দুটা ক্ৰমিক যুগ্ম সংখ্যাৰ গ সাগু হ'ব এতিয়া দুটা ক্ৰমিক যুগ্ম সংখ্যাৰ গ সাগু কি দুটা ক্ৰমিক যুগ্ম সংখ্যাৰ গ সাগু আমি দুটা ক্ৰমিক যুগ্ম সংখ্যা আমি ল'লোঁ দুই আৰু চাৰি ইয়াৰ গ সাগু উলিয়াওঁ দুয়ে হৰণ যাব দুয়ে দুইটা বাৰ চাৰিত দুবাৰ গতিকে গ সাগু দুই এইটো দুই হ'ব তাৰপিছৰ প্ৰশ্নটো হ'ল তলৰ কোনটো বিকল্প এটা বিষম বাহু ত্ৰিভুজৰ বাহু তিনিটাৰ যোগ গতিকে বিষম বাহু ত্ৰিভুজ বুলি কোৱাৰ লগে লগে বাহুকেইডাল বেলেগ বেলেগ গতিকে এইটো একেই তাৰপিছত এইটোৰ দুডাল একেই এইটোৰ তিনিডাল বেলেগ এইটো তিনিওডাল বেলেগ গতিকে এই তিনিওডাল বেলেগৰ পৰা যিকোনো এটা হ'ব আমি এইটোৱে আমি চিটোৱে চইচ কৰিছোঁ তাৰপিছৰ প্ৰশ্নটো হ'ল উৰ্মিলাৰ ঘৰৰ পৰা তাইৰ স্কুলৰ দূৰত্ব পাঁচ কিলোমিটাৰ তিনিশ পঞ্চাছ মিটাৰ তাই এক কিলোমিটাৰ সত্তৰ মিটাৰ খোজকাঢ়ি আৰু বাকীখিনি বাছেৰে গ'ল গতিকে তাই বাছেৰে যোৱা দূৰত্বটো উলিয়াব দিছে গতিকে পাঁচ কিলোমিটাৰ তিনিশ পঞ্চাছ মিটাৰ গতিকে পাঁচ কিলোমিটাৰটো মিটাৰ নিলে পাঁচ হাজাৰ পাঁচ হাজাৰ তিনিশ মিটাৰ দূৰত্ব মুঠ দূৰত্ব গতিকে এক কিলোমিটাৰ সত্তৰ মিটাৰ গুচি গ'ল মানে কি সত্তৰ মিটাৰ মানে হ'ল হা সত্তৰ মিটাৰ এক হাজাৰ মিটাৰ এক কিলোমিটাৰ গতিকে এক হাজাৰ সত্তৰ গ'ল এতিয়া বাকী থাকিল কিমান শূন্য এক ঢাই কৰিলোঁ দহ পৰা সাত কৰিলে থাকিল তিনি এভাগে দুই এভাগে হ'ল চাৰি তাৰপিছত কিমান হ'ল চাৰি কিলোমিটাৰ দুশ ত্ৰিছ চাৰি কিলোমিটাৰ দুশ ত্ৰিছ চাৰি কিলোমিটাৰ দুশ ত্ৰিছ নাই চাৰি কিলোমিটাৰ দুশ ত্ৰিছ দুশ আশীহে আছে অৰ্থাৎ তিনিশ পঞ্চাছ আছিল এইটো মোৰ চৰি ভুল হ'ল এইটো মই আকৌ কৈছোঁ পাঁচ হাজাৰ তিনিশ পঞ্চাছ তাৰপিছত কিমান হ'ল এক হাজাৰ সত্তৰ গুচি গ'ল এতিয়া শূন্য পাঁচৰ পৰা নাযায় এক ঢাই গ'লোঁ পোন্ধৰ পোন্ধৰৰ পৰা সাত গ'ল আঠ থাকিলে এভাগে দুই এভাগে চাৰি তাৰপিছত এতিয়া এইটো কিলোমিটাৰ মিটাৰত নিলে চাৰি কিলোমিটাৰ দুশ আশী মিটাৰ চাৰি কিলোমিটাৰ দুশ আশী মিটাৰ সেইটো তাৰপিছতো ধুনুৰ বৰ্তমান বয়স এক্স বছৰ ভায়েকৰ বয়স মুনুতকৈ চাৰি বছৰ কম গতিকে চাৰি বছৰ কম গতিকে ভায়েকৰ বয়স কিমান হ'ব গতিকে এক্সৰ পৰা চাৰি বছৰ বিয়োগ দিয়া গতিকে এক্স মাইনাছ ফ'ৰ এক্স মাইনাছ ফ'ৰ বছৰ এইটো হ'ল চি